লগাই যেতিয়া আমি আহি আছোঁ বাবু স্কুলত তেতিয়া আহিছোঁ বাবু এডমিশ্যন দি পেলাই আৰু বুক আনি পেলাই এডমিশ্যন দিয়াৰ কাৰণে আহি আছোঁ ৰিজাল্টটো ল'লোঁ আৰু বুক লৈ আহোঁ চাই থাকক ভিডিঅ'টো দেই এইখনে আছে বাবুহঁতৰ স্কুলখন দেখিছেনে সেইখন পালোঁ ৰুমৰ পৰা বেছি দূৰ নহয় এইফালে আহি পালোঁহি ঘৰত আৰু এয়া আনিছোঁ কিতাপ দেখিছেনে ক্লাছ টু পাইছে ক্লাছ টুতে মানে ইমানখিনি কিতাপ দিয়ে নহয় কেনেকৈ সিহঁতে মনত ৰাখিব এয়া চাওকচোন বহুতখিনি কিতাপ দিয়ে আৰু কপিবোৰ অনাই নাই আছেই আনিবলৈ এতিয়া আমি এইফালেই খাবলৈছোঁ ভাত বাবুক বইল কণী দিছোঁ এইফালে ৰাতি এক পিচ মাছ আছিলে আজি বিশেষ একো নাই এইফালে ছজনা আৰু এক পিচ মাছ আছিল ইয়াতে দি দিলোঁ এনেকৈয়ে আজি আমি দুপৰীয়া সাঁজটো খাই লওঁ দেই গাইজ এইফালে বাবু গধূলি টাইমত ক'লে মই খাওঁ অৰিয়হ শ্বেক সেইকাৰণে বাবুৰ কাৰণে বনাব ল'লোঁ অৰিয়হ শ্বেক আৰু এয়া হৈ গ'ল মোৰ অৰিঅ' শ্বেক খাবলৈ কিন্তু বহুতে ধুনীয়া হৈছে কেনেকৈ বনাইছোঁ ভিডিঅ' এটা দিছোঁ আপোনালোকে চাব এইখন আঞ্জা কাৰ কাৰ প্ৰিয় হয় জনাব দেই এইখন আঞ্জাটো মই কি বনাইছোঁ জানেনে ফুলকবি আৰু মোৱা মাছ লগতে কোমোৰা আলু দি দিছোঁ ধনিয়া বিলাহী এনেকৈ বনাইছোঁ এনেকুৱা খাই ভাল পাই বনাবচোন আৰু এয়া হৈছে পিছৰ দিনা ৰাতিপুৱাৰ ভিডিঅ' আৰু মই বনাব লৈছোঁ ভাপত দিয়া পিঠা মাজতে তিল আৰু জালুক চেনি এনেকৈ মিহলাই পেলাই বনাইছোঁ এনেকৈ গিলাচতে বনাই আছোঁ আৰু এইফালে চাওকচোন গাইজ মোৰ ওচৰত মানে বাঁহৰ চালনী নাই চলাৰ কাৰণে সেইকাৰণে মই এই খৰাহিটো দিয়ে চালিছোঁ তথাপিতো মানে পিঠা খামেই আৰু এইফালে এয়া বনাই আছোঁ এয়া গিলাচতে বনাইছোঁ প্ৰথমে দিছিলোঁ মই এই চাকনিখনত ইমান ভাল নহ'ল কাৰণে আকৌ মই গিলাচত বনাইছোঁ কেনেকুৱা হৈছে জনাবচোন দেই এইফালে দুপৰীয়া ভাত খোৱা সময় আৰু এইফালে কবি ভাজি এইফালে দাইল অকণমান অকণমান কণী আৰু নৰসিংহ বনাইছোঁ আৰু এইফালে ভাবোঁ কিবাকৈয়ে হাঁহি আছে হঠাতে আমাৰ ইমান বেয়া সময় আহিলে যে ইমান দিনে সাঁচি ৰখা চিলিণ্ডাৰটো এটকা দুটকাকৈ ৰাখিছিলোঁ আৰু এতিয়া ভাঙি নিবলগীয়া হ'ল সেইকাৰণত ভাঙিবলগীয়া হ'ল ভিডিঅ'টো সকলো গম পাব এইফালে এয়া মোৰ পইচাখিনি ওলাই গ'ল চব দুশ টকীয়া আৰু এশ টকীয়া মই এনেকৈ টেকেলিত পইচা প্ৰায়ে গোটাই থওঁ আৰু ভৰ্তি হ'লে ভাঙি দিওঁ এইফালে এয়া দুইশ টকীয়াখিনি তোলালে আমাৰ দহ হেজাৰ ছশ আৰু এশ টকীয়াখিনি তোলালে পাঁচ হেজাৰ চাৰিশ মানে ষোল্ল হাজাৰ টকা ওলালে আৰু আজিলৈ ভিডিঅ'টো ইমানেই বাই বাই